এতিয়া আমি আহি পালো অর্কিড পার্কলে কাজিরাঙ্গা অর্কিড পার্কলে আৰু ইয়াত ভিতৰলৈ সোমাই গৈ আছো সো ইয়াত আমি অর্কিডৰ ডিটেইলছ খিনি জানিম ইয়াত গাইড আছে আৰু গাইডৰ পৰা জানিলো কিমান খিনি কেনেকুৱা প্ৰজাতিৰ কি কি আছে সো ইয়াৰ বিষয়ে আমি ইনফৰমেচন লম সো ভিডিওটো চাই থাকক কন্টিনিউ মেইন যিখন অর্কিড পার্ক এখন অর্কিডৰিয়াম মানে কিমান হেৰি আছে বা কেনেকুৱা অলপ লাইটটো কম আহিছে বাস এইটো ঠিক আছে অঁ এইটো লৈ থাকে পিচাৰ প্লাক নেফেণ্টিছ খাচিয়ানা ইয়াৰ চাইন এফেক্ট না এইটো আছে মেঘালী জাতি
state plant? State plant, Meghalaya. Baki jinto ase tar family, lady slipper English name. Yar shape to mane neke Mikey manu juta nisna lage. Ekane lady slipper English name. Monkey face orchid ami ko mane he dekhat te neka monkey type lage je. Ekane monkey orchid. Neke tapoto dibo paribo poro astro orchid bilak. Neke ita tukura inga narikol bakoli. Mati kopo bilak mati thakibo. Last of us, na? Think it's about more silent. Oh, I fell asleep. Bed go away. এইবোৰ ৰাখিব মানে জিআই বা হেৰি থাকিব কাৰণে কি দিয়া হয় মানে স্পেচিয়েলি কিবা আমিতো জেনেৰেলি পানী বা তেনেকুৱা কিবা দিওঁ এইবোৰত কি দিয়া হয় পানী দিব লাগিব যোনটো নাৰিকল বাকলি দিয়া আছে সেইটো পানী বা ময়শ্চাৰ ৰিটেইন হ'বলৈ আৰু যোনটো ইটা টুকুৰা দিয়া আছে সিহঁতৰ শিপাটো ঘামচি ধৰিবলৈ বা ময়শ্চাৰো ৰিটেইন কৰে তাত আৰু যোনটো এঙাৰ দিয়া হয় সিহঁতৰ লাইট পটাচিয়াম পায় সিহঁতক কে পায় কে মানে হৈছে যোনটো প্ৰটিন লাইট সিহঁতৰ এটা খাদ্য পায় সেইকাৰণে সেইটো বস্তু দিয়া থাকে আৰু ফাংগাছো কম কৰে অসমতো পায় কিন্তু আমাৰ ইয়াত ফুলিবলৈ বহুত কষ্ট আচলতে সেইটো অৰ্কিডৰ কাৰণে এনেকুৱা ক্লাইমেট লাগে কি বহুত ঠাণ্ডা লাইট ছিকিম শ্বিলং নিচিনা ক্লাইমেট লাগে আমাৰ অসমৰতো ইমান ঠাণ্ডাটো নাই সেইকাৰণে এবাৰ ফুলিলে মানে এবছৰ দুবছৰ মানে ৰখি দিয়ে চ' এবাৰ ফুলিলে সিহঁতৰ মেক্সিমাম তিনিমাহলৈকে থাকে যদি বৰষুণ নাপায় তাৰপাছত লাহে লাহে সিহঁতৰ মৰহি যাব তাৰপাছত আকৌ ক্লাইমেটৰ লগত যদি এডজাষ্ট হয় তেতিয়া আকৌ ফুল ফুলিব যদি নহয় তেতিয়া মেক্সিমাম থ্ৰী মান্থলৈকে মানে সিহঁতৰ ফুল পা বহুত ঠিক হয় বহুত ডাঠ থাকে সেইকাৰণে লাষ্টিং হয় অৰ্কিডে অলে সেইটো বুলি নহয় অৰ্কিড সদায় লাষ্টিং থাকে প্ৰায়খিনি জকৰ ফেচ টাইপত এটা অৰ্কিড আছে এপিডেনড্ৰাম ইবাগুয়েন্সে সেইটো দুটা চকু আগ এফালে মাথা কিবা এনেকৈ কিবা কেপ পিন্ধা যেনেকুৱা লাগে যিকোনো অৰ্কিড ছিক্স পেটেল থাকিব ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স সেইটো মডিফাইড পেটেল বা লিপ লেবেলাম ক'ব পাৰে সেইটো পোক পতংগ এট্ৰেক্ট হৈ পেলাই পলিনেশ্যন হ'ব সেইটো ডান্সিং লেডি লেডি মানে এইটো ফ্ৰক নিচিনা দুখন হাত ফেচ এইফালে ফ্ৰণ্ট পিন্ধা যেনেকুৱা সেইকাৰণে ডান্সিং মানে এটা ফ্ৰক পিন্ধি পেলাই নাচি থকাৰ নিচিনা লাগে যে মানে ডান্সিং লেডি অৰ্কিড এইটো আছে ফাইভ ষ্ট্ৰিংকৰ ভেলি আৰু এইটো ফ্লাই অৰ্কিড এইটো শ্বেপটো দেখাত তেনেকৈ মাখি টাইপ লাগে যে ইঞ্জিনাৰ লাগে নিচিনা এইটো তাৰ লেবেলাম পাৰ্ট এইটো উইংছ টাইপ মানে ইয়াৰ পৰা কি হয় এইটো এইটো বনোৱা হয় যিটো আমি কেক আইচক্ৰীমৰ লগত যে ফ্লেভাৰ খাওঁ ইয়াৰ যেতিয়া পট লাগিব বিনছ তাৰ ফ্ৰুইটছটো শুকাই কৰি সেইটোৰ পৰা ৰুকি পেলাই এচেণ্টটো ব্যৱহাৰ কৰিলোঁ ভেনিলা একচুৱেল যোনটো আহে এটা পপ' ফুল প্ৰজাতিৰ পৰা আহে অৰ্কিডৰ পৰা আহে আমি যেতিয়া খাই আছোঁ সেইটোতো আচলতে একেবাৰে চিন্থেটিক এইটো কেমিকেল মিক্স দিয়া থাকে একচুৱেল যোনটো থাকে কিন্তু বহুত কষ্ট হয় পাৰ কিলোতে 45,000-35,000 তেনেকুৱা থাকে আচলতে সিহঁতৰ পৰাগযোগ কৰা মানে বিনছ খোৱাবলৈ বহুত টাইম লাগে তো পৰাগযোগ কৰা স্পেচিফিক ইনচেক্টটো আজিকালি নৰ্থ ইষ্টত বহুত কমকৈ পায় সেইকাৰণে যোনে খেতি কৰে আজিকালি হাতেৰে পৰাগযোগ কৰা হয় ছেকেণ্ডত আহিছে ভেনিলা হয় এক্সপেন্সিভ হয় হয় এক্সপেন্সিভ হয় আটাইতকৈ দামী দামী প্লাণ্ট হয় এটা প্লাণ্টৰ দাম কেনেকুৱা বা কি হয়
তেনেকে প্লান্টস বিকাতো আজিলকে কিবা হুনা নাই আর আজিকালি মানুহে টিসু কালচার করে টিসু কালচার পড়াতো আসলতে মানে হেতু মিনিমাম হেতর বিকা উপরতে ডিপেন্ড করিব কিন্তু তেনেকে সেল নহয় আসলতে কিন্তু ফ্রুটস তো যন্তু সেল হয় পার কিলোতে ম্যাক্সিমাম 45,000 35,000 হয় হয় আচ্ছা এটা পড যদি কেনে তেতিয়া 700 400 তেনেকুৱা থাকে আচ্ছা Red Panda. Panda. Okay. Hybrid dancing lady. Hybrid dancing lady. Will you buy it? আৰু পপআপ ফুল বুলি কলে ফুলৰ লগত মই দেখালো 6 টাকা থাকিব আৰু পাতৰ লগত চালে সমান্তৰাল যিকোনো অৰ্কিড অৰ্কিড হ'ব হলে ছটা পাহি হ'বই লাগিব আৰু পাতৰ সদায় সমান্তৰাল হ'বই লাগিব হ'বই লাগিব আচ্ছা এটো 100% এটো মেইন কৰেক্টৰিষ্টিক হয় পপআপ ফুলৰ লগত আৰু অৰ্কিড হৈছে অসমীয়া যদি কয় হপুষ্প পপআপ ফুল প্ৰজাতি লোকে অৰ্কিড বুলি কোৱা যায় ওকে অৰ্কিড হৈছে ইংলিছত পপআপ ফুল হৈছে অসমীয়া হয় কিছুমান মানুহে কয় মানে অৰ্কিড মানে কি পপআপ ফুল খালি আছে ইয়াৰ ফুলপা ফুলিলে চাইজটো ইমান সৰু 1.2 mm চাইজ এইটো পৃথিৱীত আটাইতকৈ দৰ পাত নাথাকে অকল শিপাটো আছে শিপাটো থুক খাব এডোখৰ পৰা ষ্টিক ওলাই পেলাই ফুল ফুলে অ'কে হয় আৰু নামটো সেইটো হয় চাইণ্টিফিক নাম হেমিঅ'ফাইলাম গ্লাণ্ডুলোছাম আমাৰ অসমৰ সেই ফাৰ্ষ্ট আৰু ছেকেণ্ড স্মলেষ্ট স্পিচিজ ইনক্লুড কৰিহে 400 বিধ পোৱা যায় আগলৈতো বহুত আছে মিউজিয়াম আগলৈ হাৰ্বেল মেডিচিন কেম্পাছ শিখা মিউজিয়াম ডান্স প্ৰগ্ৰাম ডেম্প গাৰ্ডেন এনেকুৱা বিভিন্ন ঠাই আছে আগলৈ অ'কে ঠিক আছে বাৰু থেংক ইউ আপোনাৰ নামটো কি কৈছিলে মোৰ নাম অম্পু কাঠাৰপি অ'কে থেংক ইউ ফৰ দ্য ইনফৰমেশ্যন থেংক ইউ